মণিপুৰত ইমান দিন ধৰি অশান্তি এটা পৰিৱেশ এটা চলি আছে আমাৰ প্ৰধানমন্ত্ৰীয়ে আমাৰ বৰ্তমান কেন্দ্ৰীয় চৰকাৰে যেনেকৈ চিৰিয়াছলি ল'ব লাগিছিল এনেকুৱা মণিপুৰক এনেকুৱা চিৰিয়াছলি লোৱা নাই জাতিগোষ্ঠীৰ মাজত সংঘৰ্ষ হৈ আছে মানুহ মৰি আছে সিহঁতে কিবা দেশ বিদেশ ঘূৰি আছে আৰু আমাৰ প্ৰধানমন্ত্ৰী আমি চালোঁ বিভিন্ন দেশ বিদেশ ঘূৰি আছে আৰু ঘূৰি কেনে লাইটলি সেইবিলাক বস্তু বস্তু লৈ আছে তেতিয়া আমি কৈছিলোঁ যে আমাৰ নেডাৰ চেয়াৰমেন আমাৰ মুখ্যমন্ত্ৰী নেডাৰ চেয়াৰমেন হয় বস্তুটো চিৰিয়াছলি ল'ব লাগে মণিপুৰৰ ঘটনাটো কেনেকুৱা শান্তি কৰিব লাগে কেনেকৈ এটা ভাল পৰিৱেশ আনিব লাগে ইটোৰ ক্ষেত্ৰত যাতে গভমেণ্টে যাতে ভাল যাতে পদক্ষেপ এটা লয় কিন্তু যোৱা আমি কালি আমি দেখা পালোঁ যে যে হেৰিয়াত মণিপুৰত যে এই যে গণদৰ্শন যিটো হ'ল যিটো আমাৰ মন লাগিছে স্বাধীন ভাৰতবৰ্ষত বা দেশখন স্বাধীন হোৱাৰ পিছতে এনেকুৱা বৰচিত ঘটনা কেতিয়াও হোৱা নাই মানে অপেনলি এনেকুৱা গণদৰ্শন চলি আছে আৰু এই এই আমাৰ যে ভাৰতবৰ্ষৰ যিটো আমাৰ যিটো এটা প্ৰতিচ্ছবি আজি বিশ্বৰ বত কি হ'ব আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া আজি ইউ এনত গৈ আছে আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেশ বিদেশ ঘূৰি আছে তেখেতক যদি সোধে যে আপুনিতো আমাৰ দেশলৈ আহিছে আপোনাৰ দেশ আপোনাৰ কাণ্ট্ৰিত এই যে গণদৰ্শন হৈ থাকে মণিপুৰত যে গণদৰ্শন হ'ল হ'লে এই যে এই যেন এনে এনেকুৱা এনেকুৱা নেকি আপোনালোকৰ দেশ আপোনালোকৰ দেশটো এনেকুৱা নেকি তেনে তেনেহ'লে এই নৰেন্দ্ৰ মোদীৰ ভাৱমূৰ টিকি থাকিব বা আমি ভাল আপোনালোকে ভাল চাগে বাংলাদেশ লৈ গ'ল বাংলাদেশ যোৱাৰ পিছতে যদি এনেকা কৈ থাকে যে মণিপুৰত এটা ঘটনা হৈছে এনেকুৱা যদি কৈ থাকে যদি তাৰপিছতে আমাৰ ষ্টেটাছটো কি থাকিব সেইটো কাৰণে মই ভাবোঁ গভমেণ্টে বস্তুটো চিৰিয়াছলি লোৱা নাই আৰু ছিৰিয়াছলি লৈ লোৱাৰ কাৰণে আজি এনে যিটো পৰিৱেশ হৈছে আজি যিটো এই যে গৌৰদৰ্শন যিটো হৈছে এই ইতিহাসৰ পাতাত লিখা থাকিব আৰু তাতকৈ মানে নিকৃষ্ট ঘটনা হ'ব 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 নোৱাৰে আমি ডিমাণ্ড কৰিম যেনে এইটো ক্ষেত্ৰত আইনী ব্যৱস্থা লওঁ কি আইনী ব্যৱস্থা ল'ব তাৰপিছতে আমাৰ আমাৰ জি ডি পিৰ কথা কৈ থাকে আমাৰ ইকনমিৰ কথা কৈ থাকে এইবোৰো যদি চলি থাকে যদি তেনেহ'লে আমাৰ বিশ্বৰ বুকুত আপুনি বিশ্বগুৰু হ'বলৈ বিচাৰিছে আপোনাৰ কিবা কনচেপ্ট হৈছে যেনে আমি বিশ্বগুৰু হ'ম ক'ত বিশ্বগুৰু হ'ব আপুনি এই পৰিৱেশ লৈ এইবোৰো নিকৃষ্ট ঘটনা হোৱাৰ পিছতে আপুনি দাবী কৰি আছে যে আপুনি বিশ্বগুৰু হ'ব তাতকৈ মই মই ভাবোঁ যে যিটো ঘটনা হৈছে তাতকৈ নিকৃষ্ট ঘটনা হ'ব নোৱাৰে আমি ধিক্কাৰ জনাইছোঁ আৰু এইবিলাক আইনী ব্যৱস্থা ল'ব লাগে এইবিলাকতো ক'বলৈ আমাৰ কোনো হেৰিয়ে নাই কিন্তু আল্টিমেটলি এই ক্ষেত্ৰত গভমেণ্টক মই এটা অনুৰোধ জনাম মণিপুৰটো আপোনালোকে শান্ত কৰক মণিপুৰটো যাতে ভাল এটা পৰিৱেশ হয় সুস্থ পৰিৱেশ হয় আৰু কেন্দ্ৰীয় চৰকাৰে তাৰ কাৰণে যি পদক্ষেপ ল'ব লাগে এনেকুৱা পদক্ষেপটো লওক নহ'লে মই ভাবোঁ এটা ফেইলিয়াৰ গভমেণ্ট হিচাপে আজিৰ দিনত বিগত দিনত আমি দেখা পাইছোঁ যে প্ৰধানমন্ত্ৰীবিলাকে কেনেকুৱা ষ্ট্ৰং ষ্টেপ লৈছিলে কিন্তু আজিৰ দিনত আমাৰ প্ৰধানমন্ত্ৰীয়ে যে নিজৰ নিজক কিবা তেষষ্ঠি ইঞ্চি চিনা কিবা কিবি কৈ থাকে নহয় ফিফটি ছিক্স ইঞ্চি চিনা বিনা কৈ থাকে এইবিলাক দে এইবিলাক কৈ কেনে কি লাভ আছে আচলতে যদি দেখাব লগা হয় যদি মণিপুৰ যাই কিনে মণিপুৰটো শান্ত কৰক তাৰপিছতে আমি ক'ম যে নাই আপুনি হয়তো বা এই চিণাবিলাক যিবিলাক কৈ আছে এইবিলাক ঠিক আছে নহ'লে মণিপুৰৰ মানুহ মৰি থাকিব আৰু আপুনি দেশ বিদেশ ঘূৰি থাকিব এইটো হ'ব নোৱাৰে নহয়